আজি দেশ জুৰি ৰাতিপুৱা ছয় বজাৰ পৰা স্তব্ধ হৈ পৰিছে সমগ্ৰ চিকিৎসা সেৱা আৰু কেৱল জৰুৰীশালী সেৱাসমূহ অব্যাহত আছে আৰু এই মুহূৰ্তত বঙাইগাঁৱৰ পৰিৱেশটো মই দেখুৱাবলৈ যত্ন কৰিম কলকাতাৰ যি পাশৱিক ঘটনা সংঘটিত হ'ল তাক কেৱল চিকিৎসক সমাজেই নহয় সকলো স্তৰৰ ৰাইজেই যিহেতু ধিককাৰ দিছে সকলো শ্ৰেণীৰ জনসাধাৰণেই ধিককাৰ দিছে আজি ৰাতিপুৱাৰে পৰা যিহেতু ইণ্ডিয়ান মেডিকেল এছিয়েচনৰ আহান মৰ্মে যিহেতু চিকিৎসা সেৱা স্তব্ধ হৈ পৰিব গোটেই দেশজুৰি বঙাইগাঁৱৰ কেনে পৰিৱেশ মই দেখুৱাইছোঁ এই মুহূৰ্তত এখন চিকিৎসালয়ৰ বাহিৰত মই এই মুহূৰ্তত আছোঁ আৰু আই এম এৰ ৰাজ্যিক অসম ৰাজ্যিক যুটীয়া সম্পাদকগৰাকী মোৰ সৈতে আছে ডক্টৰ শ্ৰমিকদেৱ কেনে প্ৰতিক্ৰিয়া হ'ব আপোনাৰ আপোনালোকে সকলোৱে জানে সমগ্ৰ দেশবাসীয়ে জানে যে যোৱা ন তাৰিখত যিটো নাৰকীয় ঘটনা ঘটিছে আৰ জি কেড মেডিকেল কলেজত এজন লেডি ডক্টৰ থাৰ্টি ছিক্স আৱাৰ ডিউটি দিয়াৰ পাছত তাৰ নিজৰ ডিপাৰ্টমেণ্টতে তাক তেখেতক ৰেপ কৰা হৈছে তেখেতক মাৰ্ডাৰ কৰা হৈছে ব্ৰুটালি তেখেতৰ গোটেই বডীৰ চব পাৰ্টছ ভাঙি দিয়া হৈছে তো ইয়াৰ পৰা আৰু কি কি ধৰণৰ আপোনালোকে এক্সপেক্ট কৰিব পাৰে যে ডক্টৰক আৰু কি ধৰণৰ মানে লাঞ্চনৰ শিকাৰ হ'ব লাগিব যদি নিজৰ ডিপাৰ্টমেণ্টতে তেখেতে ছেফ নহয় সেইকাৰণে আই এমে বিচাৰে যে এই ফাৰ্ষ্ট অফ অল দোষীৰ প্ৰপাৰ দোষীক ধৰি কিনি চি বি আইক দিছে ভাল কথা প্ৰপাৰ দোষীক ধৰি কিনে যাতে শাস্তি দিয়া হয় ছেকেণ্ড থিং হ'ল কেছটো যাতে ফাষ্ট ট্ৰেক কৰা হয় থাৰ্ড থিং চবতকৈ ইম্পৰ্টেণ্ট বস্তু হ'ল যাতে এটা প্ৰপাৰ চেণ্ট্ৰেল ৰুল অনা হয় যিটো ৰোলৰ আন্ডারত প্রত্যেকক্ষ ডক্টর পড়ে মেডিকেল গভর্মেন্ট নন গভর্নমেন্টর কথা নাই সব ডক্টরের যাতে সুরক্ষা গভর্মেন্টে এনসিউর করবেন অথরিটি এন্সিয়োর করবেন আই এম এ হেটে বিচারে আর আইএমএ আজি নন এসেঞ্চিয়াল সার্ভিস উইড্র করেছে আই এম এ এই প্লেন করেছে যদি তেনকা যদি তথ্যসলে প্রপার রাস্তা না যায় আই এম এ উইথ্র দ্য এসেন্সিয়াল সার্ভিস বিভিন্ন সময় নিরাপত্তাহীনতার ভোগে চিকিৎসক সকল কিন্তু এই ঘটনা অতি পাশবিক দেশ জুড়ে প্রতিক্রিয়ার সৃষ্টি হয়েছে হয় এইটো নজিৰবিহীন বুলি ক'ব পাৰি যদিও আগত এনেকুৱা এটা দুটা ঘটনা আহিছে আমাৰ লাইটত আমাৰ নিজৰ ষ্টেটতে টু থাউজেণ্ড ফৰ্টিনত চাৰিটা তছনিৱাল কেছ হৈছিলে সেইটোতো কি হ'ল বুলি আমি একোৱেই গম নাপালোঁ লাষ্টলৈ ত' একচুৱেলি এইটো বহুত আনফৰচুনেট ডেট দিছ ইজ লাইক মাৰ্ডাৰিং জাষ্টিছ ত' যিটো কেছ হৈ গ'ল হৈ গ'ল বাট আমাৰ যিবিলাক ল ইমপ্লিমেণ্টিং এজেঞ্চি বা আমাৰ চব এজেঞ্চিবিলাকৰ অলপ চেঞ্চিটিভিটি থকা দৰকাৰ যে এনেকুৱা এটা কেছত কেনেকুৱাকৈ আগবাঢ়িব লাগে আৰু যাতে ফাষ্ট ট্ৰেক কৰি যোনটো ইনিচিয়েলি দেখা যায় সেইজনে যে অকল দোষী নহয় আৰু দোষী থাকিব পাৰে সেইখিনিৰ প্ৰতি অলপ চেঞ্চিটিভিটি থকা দৰকাৰ বুলি আমি ভাবোঁ হয় ৰাজদীপ বঙাইগাঁও অসামৰিক চিকিৎসালয়েই নহয় প্ৰতিখন চিকিৎসালয়ৰ বাহিৰত এই পৰিৱেশেই দেখিবলৈ পোৱা গৈছে মুঠতে ৰাতিপুৱা ছয় বজাৰ পৰাই যিহেতু বহিঃবিভাগ তথা যিসমূহ চিকিৎসা সেৱা আছে আজিৰ দিনটোত ব্যাহত হৈ পৰিব কাইলৈ ৰাতিপুৱা ছয় বজালৈকে কেৱল জৰুৰীশালীনকালীন যিসমূহ সেৱা আছে সেই সেৱাসমূহে অব্যাহত ৰাখিব